Namaskar studio ma dipsi khalokor aru apnaloke saise saichuda reality bihu committee homoholo sarkaro brihot khokhona 10 bosorkoyo odhik puroni bihu committee sarkare pradan koribo dhon e bikhoy khondorbhot sahokyar hobise bihu committee homoholo sarkaro brihot khokhona 10 bosorkoy puroni bihu committee pradan koribo dhon bigoto duta bosore 10 bosorkoy puroni bihu committee pradan 1.5 lakh taka 2 এপ্রিলত বিহু উদযাপন কমিটিক প্রদান করা হব ধন সংবাদ মাধ্যমৰ আগত এই মন্তব্য প্ৰদান ৰাজ্যৰ মুখ্যমন্ত্ৰী গৰাকী লোকসভা নিৰ্বাচনৰ প্ৰেক্ষণত বৰ্তমান অসমীয়াৰ বাপুদিখনত ৰঙালী বিহুৰ ব্যাপক উৎসাহ আৰু উদ্দীপনা দেখিবলৈ পোৱা গৈছে সকলোৰে মনত বৰ্তমান উখলমাখল পৰিবেশে বিৰাজ কৰিছে বৰ্তমান ৰঙালী বিহুৰ প্ৰস্তুতি তুংগত তোলা দেখিবলৈ পোৱা গৈছে তেনে পৰিস্থিতিত অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে এক বৃহৎ ঘোষণা প্ৰদান কৰিছে বিহু কমিটিসমূহলৈ বিহু কমিটিসমূহলৈ চৰকাৰৰ বৃহৎ ঘোষণা 10 বছৰতকৈ পুৰণি বিহু কমিটিক প্ৰদান কৰিব ধন বিগত দুটা বছৰে 10 বছৰতকৈ পুৰণি বিহু কমিটিক প্ৰদান কৰা হ'ব 1.5 লাখ টকা 10 এপ্ৰিলত বিহু উদযাপন কমিটিক প্ৰদান কৰা হ'ব এই ধন সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰদান কৰে এই মন্তব্য আমি নিৰ্বাচনী আয়োগলৈকে প্ৰস্তাৱ দিছো যে আমাক টকাটো দিবৰ কাৰণে অনুমতি দিয়ক এটো যেহেতু কন্টিনিউয়াস স্কিম কিবা কাৰণত যদি নিৰ্বাচনী আয়োগে আমাক নিদিয়ে তেতিয়া মডেল কোডৰ পিছত দি দিম মোৰ ধাৰ হৈ থাকিব কাৰোবাৰ পৰা 1.5 লাখ টকা ধাৰ লৈ চলাব ইলেকচনৰ পিছত মই ধাৰটো মাৰি দিম যদি আগত অনুমতি দিয়ে 10 তাৰিখে দি দিম আৰু যদি নিদিয়ে ইলেকচনৰ পিছত দি দিম এটো ধাৰ হিচাপত মোৰ নামত একাউণ্টত থাকিব আৰু যে ক্রেডিট হিমন্ত বিশ্ব শর্মা 1.5 লাখ ঘুরাই দিম গতিকে কটো একো সমস্যা ন আমি নির্বাচনী আয়োগলৈকে প্রস্তাব দিছো যে আমাক টকাটো দিবৰ কাৰণে অনুমতি দিয়ক এটো যেহেতু কন্টিনিউয়াস স্কিম কিবা কাৰণত যদি নির্বাচনী আয়োগে আমাক নিদিয়ে তেতিয়া মডেল কোডৰ পিছত দি দিম মোৰ ধাৰ হৈ থাকিব কাৰোবাৰ পৰা 1.5 লাখ টকা ধাৰ লৈ চলাব ইলেকচনৰ পিছত মই ধাৰটো মাৰি দিম যদি আগত অনুমতি দিয়ে 10 তাৰিখে দি দিম আৰু যদি নিদিয়ে ইলেকচনৰ পিছত দি দিম এটো ধাৰ হিচাপত মোৰ নামত একাউণ্টত থাকিব আৰু যে ক্ৰেডিট হিমন্ত বিশ্ব শর্মা 1.5 লাখ ঘূৰাই দিম গতিকে কটো একো সমস্যা নহয়